ৰাণা গোস্বামীতকৈ বহুত ডাঙৰ ডাঙৰ নেতা গৈছে আহিছে, চবেই জানে, চবেই জানে ৰাণা গোস্বামী কি আছিলে। আৰু তেওঁ নিজৰ ওপৰতে আত্মবিশ্বাস নাই। যোৰহাট জিলাৰ এজন আমাৰ কৰ্মী এজন গৈছে, বৰ মই বৰ ডাঙৰ নেতা বুলি মই নকওঁ, এজন কৰ্মী আমাৰ মাজৰ পৰা এজন কৰ্মী গৈছে। কৰ্মী যোৱাটো আমি যিজনৰ লগত কাম কৰিছিলোঁ গ'লে আমি বেয়া পাওঁ, কিন্তু এনেকুৱা ভাৰতবৰ্ষত বহুত ডাঙৰ ডাঙৰ সৰ্বভাৰতীয় নেতাৰ পৰা আৰম্ভ কৰি ৰাজ্যিক বহুত নেতা নিৰ্বাচনৰ আগে পিছে প্ৰত্যেকবাৰতে দল বদল হয়। যিসকলে ক্ষমতাৰ লগত থাকিব বিচাৰে তেওঁলোকে ক্ষমতাৰ লগত থাকে, যিসকলে আদৰ্শৰ লগত থাকে তেওঁলোকে আদৰ্শৰ লগত থাকে। আৰু মই ভাবোঁ এটা গণতান্ত্ৰিক দেশত শাসন পৰিৱৰ্তন হোৱাটো হ'ল স্বাভাৱিক প্ৰক্ৰিয়া। শাসন মানে দল পৰিৱৰ্তন নোহোৱাটোহে এটা অস্বাভাৱিক প্ৰক্ৰিয়া, সেইটোৱে ডিক্টেটৰশ্বিপত যোৱাৰ লক্ষণ। আৰু ভাৰতবৰ্ষৰ এতিয়ালৈকে বহুবাৰ আৰু অসমত এতিয়ালৈকে বহুবাৰ শাসনত দলৰ পৰিৱৰ্তন হৈছে, ভৱিষ্যতেও হ'ব। আৰু এইটো বিজেপি দলো ইয়াত চিৰস্থায়ী নাথাকে, আৰু কংগ্ৰেছৰ শিপা ইমানলৈকে আছে যে কংগ্ৰেছ আকৌ এটা সময়ত আছিলে, 83 চনত মই নিজে আছিলোঁ তেতিয়া মানুহে কংগ্ৰেছৰ নাম ল'বলৈ ভয় কৰিছিলে। তেনেকুৱা অৱস্থাৰ পৰা আহি 91 চনত হিতেশ্বৰ শইকীয়াৰ নেতৃত্বত কংগ্ৰেছ গঠন কৰিছিলে, আকৌ আমি পৰাজয় হ'লোঁ 96-ত, আকৌ আমি 2001 চনত জিকি 15 বছৰ হ'লোঁ থাকিলোঁ। তাৰপিছত আকৌ আমি ৰাইজে পৰিৱৰ্তন বিচাৰিলে, আৰু আমি গণতন্ত্ৰত বিশ্বাস কৰা দল হিচাপে আমি ৰাইজৰ সিদ্ধান্তক সদায় সন্মান সহকাৰে লওঁ। কিন্তু এটা মূল কথা হৈছে যে গণতন্ত্ৰত গৰিষ্ঠ সমৰ্থন পোৱা দলে শাসনভাৰ লয়, আৰু লঘিষ্ঠ সংখ্যক পোৱা দলে বিৰোধী দল হিচাপে ৰাইজৰ মাত হিচাপে সংসদত থাকে। যিসকলে গণতন্ত্ৰত বিশ্বাস কৰে তেওঁলোকে নিশ্চয়কৈ বিৰোধী দলক সন্মান কৰিব লাগিব। এইটো অকল ভাৰতবৰ্ষ বা অসমতে নহয়, গোটেই পৃথিৱীতে আছে। ৰাণা গোস্বামীতকৈ বহুত ডাঙৰ ডাঙৰ নেতা গৈছে আহিছে, ৰাণা গোস্বামীনো কংগ্ৰেছৰ যোগদান কৰাৰ আগতে কি আছিলে? ৰাণা গোস্বামীৰ চিনাকিটোতো কংগ্ৰেছতে না, কংগ্ৰেছতে হৈছে। আৰু তেওঁ এতিয়া বৰ্তমান দেখিছে যে কংগ্ৰেছতকৈ তেওঁৰ ভৱিষ্যতটো বিজেপিত উজ্জ্বল, সেইকাৰণে গৈছে। তাত আমি আৰু কি ক'ম, তাৰ মাজত আপুনি এটা কথা কৈছিলে যে বিজয় অসমত আপুনি দিগদাৰে এইটো কথা কৈছে, আৰু সেই তাৰপিছত গাদ্দাৰ কৰি পেলাই এই দলটোক আঁতৰি গৈছে। এতিয়া ব্যক্তিগত স্বাৰ্থ সদায় ৰাজহুৱা স্বাৰ্থতকৈ বেছি শক্তিশালী, সেইকাৰণে ব্যক্তিগত স্বাৰ্থত কোনোবাই গৈছে। এইটো যোৰহাটৰ ৰাইজেও দেখিছে যে ৰাণা গোস্বামী পুলিৰ পৰা কেনেকুৱা বৰগছ হ'ল, কাৰ আশীৰ্বাদত হ'ল, কোনে পানী ঢালিলে, চবেই জানে, চবেই জানে ৰাণা গোস্বামী কি আছিলে। সেইকাৰণে এই কথাটো মই ব্যক্তিগত সমালোচনা কৰিব বিচৰা নাই। তেওঁ দেখিছে যে কংগ্ৰেছত তেওঁৰ ভৱিষ্যত নাই আৰু বিজেপিত তেওঁৰ ভৱিষ্যত আছে। মই এজন নিষ্ঠাবান কংগ্ৰেছ কৰ্মী হিচাপে ক'ব বিচাৰোঁ যে অসমত কংগ্ৰেছৰ ভৱিষ্যত আছে। কংগ্ৰেছৰ পাতলাতে অৱাক শিকি আজি ৰাণা গোস্বামী বিজেপি দলে গমন কৰিলে, কি ক'ব? তেওঁ মূল্যবোধ ৰাজনীতি কৰিছে নে নাই ব্যক্তিগত ৰাজনীতি কৰিছে? এইটো আপোনালোকে চবেই জানে, আৰু মই আৰু ব্যক্তি মই ক'লোঁ নহয় যে তেওঁ দেখিছে যে তাতকৈ কংগ্ৰেছত থকাতকৈ শাসকীয় দলত থাকিলে মোৰ বেছি সুবিধা হ'ব, সেইকাৰণে তাত গৈছে। আৰু তেওঁ নিজৰ ওপৰতে আত্মবিশ্বাস নাই, তেওঁ ভাবিছে যে কংগ্ৰেছ দলত থাকি মানে মই জিকিব নোৱাৰিম। ময়োতো 7 বাৰ কণ্টেষ্ট কৰিছোঁ, 5 বাৰ জিকিছোঁ, 2 বাৰ হাৰিছোঁ, আকৌ হাৰিছোঁ, তো হৰা জিকাটো থাকিবই। হিমন্ত বিশ্ব হাৰিছিলে, অটল বিহাৰী বাজপেয়ী হাৰিছে, ইন্দিৰা গান্ধী হাৰিছে, ৰাহুল গান্ধী হাৰিছে, তো এই ইলেকশ্যনততো হৰাটো যিমান সত্য, জিকাটো ইমানে সত্য। নহয় নহয়, এতিয়া কালি টিভিত কোৱাৰ পিছত মোক কোনোবাই ফোন কৰি ক'লে যে ছাৰ, তাততো দেখোন বিজেপিৰ মুখ্যমন্ত্ৰী নে কোনোবাই কৈছে বোলে 6 মাহৰ পৰা যোগাযোগ আছিল। তো যদি দলত থাকি দলৰ বিৰোধিতা কৰে বা বিশ্বঘাতকতা কৰে, সেই ব্যক্তিৰ চৰিত্ৰ কি হ'ব এইটো ৰাইজে বিচাৰ কৰিব, মই ক'বলগীয়া নাই।